নমস্কাৰ, ভদ্ৰ আইএছৰ আসাম ট্ৰিবিউন নিউজ এনালাইচিছলৈ আপোনালোকক স্বাগতম জনাইছো। ফাৰ্ষ্ট নিউজ আছে, ইণ্ডিয়া টেক্স অভাৰ প্ৰেচিডেঞ্চি অফ কোপ কনফাৰেন্স অফ পাৰ্টিজ। তো এই গোটেই কনফাৰেন্স অফ পাৰ্টি যিখন হৈছে, এইখন মাইগ্ৰেটৰী স্পিচিছৰ ওপৰত হৈছে, যাক আমি কনভেনশ্যন অফ মাইগ্ৰেটৰী স্পিচিছ বা বৰ্ণ কনভেনশ্যন বুলি জানো। তো আপোনাক প্ৰিলিমছত ইয়াৰ ফেক্টছ এণ্ড কনচেপ্টছ বহুত জৰুৰী। UPSC বাৰে বাৰে এনভাইৰনমেণ্ট ইক'লজি ইয়াৰ ওপৰত কুৱেশ্যন সুধি থাকে, আৰু এনেকুৱা যিবিলাক কনভেনশ্যন হৈ থাকে তাৰ ওপৰত ক্ৰিটিকেল কুৱেশ্যন সোধে। একদম ষ্ট্ৰেট নহয়, বহুত ক্ৰিটিকেল কুৱেশ্যন সোধে, বা বহুত দিন পিছৰ কুৱেশ্যনো সুধি দিব পাৰে। তো ব্ৰডাৰ নলেজ আৰু স্পেচিফিক নলেজ থকা বহুত জৰুৰী এনেকুৱা ধৰণৰ যিবিলাক কনভেনশ্যন আছে তাৰ ওপৰত। চ' মেইনছৰ GS Paper 3, তো GS Paper 3 আপোনাৰ ইক'লজি এণ্ড এনভাইৰনমেণ্ট আছে, তাৰ বাবে জৰুৰী। তো ফাৰ্ষ্ট চাওঁ, ইণ্ডিয়া ইজ হষ্টিং দ্য 13 কনফাৰেন্স অফ দ্য পাৰ্টিজ টু দ্য কনভেনশ্যন অন মাইগ্ৰেটৰী স্পিচিজ। তো COP 30 ক'ত হৈছে? গান্ধীনগৰত হৈছে। এইটো এটা বেচিক ফেক্ট, আৰু বৰ্তমান চলি আছে এইখন। তো আমি ফাৰ্ষ্ট জানিব লাগে হোৱাট ইজ মাইগ্ৰেটৰী স্পিচিজ। তো এনি স্পিচিজ হু মুভ ফ্ৰম ওৱান প্লেচ টু এনাডাৰ ফৰ দ্য চেক অফ চানলাইট, ফুড, টেম্পাৰেচাৰ, ক্লাইমেট এটচেট্ৰা। তো ইয়াত লিখি দিছোঁ মই, মুভমেণ্ট অফ স্পিচিজ ফ্ৰম ওৱান হেবিটেট টু এনাডাৰ ডিউৰিং ডিফাৰেণ্ট টাইম অফ দ্য ইয়াৰ ডিউ টু ভেৰিয়াছ ফেক্টৰ্ছ ছাচ এজ ফুড, চানলাইট, টেম্পাৰেচাৰ, ক্লাইমেট এটচেট্ৰা। তো দিজ আৰ কল মাইগ্ৰেটৰী স্পিচিজ। তো মাইগ্ৰেটৰী স্পিচিজ যিহেতু এটা ঠাইৰ পৰা আন এটা ঠাইলৈ মুভ কৰি থাকে, চ' দিয়াৰ ইজ এ নিড অফ কনজাৰ্ভেশ্যন অফ দিছ স্পিচিজ। চ' কনভেনশ্যন অফ মাইগ্ৰেটৰী স্পিচিজ কি হয়? তো ফাৰ্ষ্ট আমি জানিব লাগিব হোৱাট ইজ দ্য মিনিং অফ কোপ কনফাৰেন্স অফ পাৰ্টিজ। তো আমি শুনি থাকোঁ ন, কোপ কনফাৰেন্স অফ পাৰ্টিজ অফ UNFCCৰ কনফাৰেন্স অফ পাৰ্টি, তাৰপিছত বিভিন্ন ধৰণৰ কনফাৰেন্স অফ পাৰ্টি হৈ থাকে। তো কনফাৰেন্স অফ পাৰ্টিজ কি হয়? কনফাৰেন্স অফ পাৰ্টি ইজ দ্য ডিচিজন মেকিং অৰ্গেন অফ এনি ইণ্টাৰনেশ্যনেল কনভেনশ্যন। তো এইখন যে বৰ্ণ কনভেনশ্যন হৈছে, ইয়াৰ এই যিখন কোপ হৈছে, এইখন ইয়াৰ ডিচিজন মেকিং বডিজ। ঠিক তেনেকৈ ক্লাইমেট চেঞ্জৰ বাবে বা ডিজাষ্টাৰ মেনেজমেণ্টৰ বাবে এনি হাউ যিবিলাক কনফাৰেন্স অফ পাৰ্টি আছে, এই কনফাৰেন্স অফ পাৰ্টি ইয়াৰলি একচুৱেলি লগ হয়, জেনেৰেলি ইয়াৰলি লগ হয়, তাৰপিছত ডিচিজন মানে বনায় যে নেক্সট ফিউচাৰ কোৰ্চ অফ একশ্যন আমাৰ কি হ'ব। তো ইয়াত লিখিছোঁ মই, কনফাৰেন্স অফ পাৰ্টিজ ইজ দ্য ডিচিজন মেকিং অৰ্গেন অফ এনি ইণ্টাৰনেশ্যনেল কনভেনশ্যনছ। নেক্সট লিখিছোঁ, অল ষ্টেটছ ডেট আৰ পাৰ্টিজ টু দ্য কনভেনশ্যন আৰ ৰিপ্ৰেজেণ্টেড এট দ্য কোপ COP, Conference of Parties. Here, the parties review implementation of the convention of any other legal instrument that the COP adopts. So, এইখিনি কৈ দিলোঁ মই যে কি কৰা হ'ব ফিউচাৰ কোৰ্চ অফ একশ্যনত। চাপ'জ এতিয়া কনভেনশ্যন অফ মাইগ্ৰেটৰী স্পিচিজ হৈছে, বৰ্ণ কনভেনশ্যনৰ ওপৰত যিখন কোপ চলি আছে, মাইগ্ৰেটৰী স্পিচিজৰ ওপৰত নেক্সট কি হ'ব, নেক্সট কি কি ধৰণৰ পদক্ষেপ লোৱা যাব, এই গোটেইবিলাক ইয়াত ডিছকাশ্যন হয়। তো ইট টেক্স অল দ্য মেজাৰ ডিচিজন নেচেচেৰি টু প্ৰমোট the effective implementation of the convention including institutional administrative arrangement. To institutionally globally kenuka dhoroner eta arrangement bonua hobo, keneke cooperate koribo jibilak member country ase, to ebilakor upor diya decision hoy. The COP meet every year unless the party decide otherwise. To etu kotha mo koi disu je COP প্ৰত্যেক বছৰে লগ কৰে জেনেৰেলি, আৰু কেতিয়াবা এনেকুৱা হয় যে দুটা বছৰৰ মূৰত লগ কৰে বা তিনিটা বছৰৰ মূৰত লগ কৰে। এইটো মানে কেছ টু কেছ বেলেগ বেলেগ, কনভেনশ্যনলৈ বেলেগ বেলেগ হয়। কিন্তু নৰ্মেলি যিবিলাক কনফাৰেন্স অফ পাৰ্টিজ হৈ আছে বেলেগ বেলেগ কনভেনশ্যনৰ, তো এইবিলাক ইয়াৰলি লগ হয়। তো কেতিয়াবা কুৱেশ্যন মানে সুধি দিব পাৰে যে এইখন প্ৰতি বছৰে লগ হয় বা এনিউৱেলি লগ হয়, তেনেকৈ বনাই পিনে দিব পাৰে। তো মনত ৰাখিব। নেক্সট, তো এইখন যি কনভেনশ্যন অফ মাইগ্ৰেটৰী স্পিচিজ আছে, এইটো কিয় টু প্ৰটেক্ট দ্য মাইগ্ৰেটৰী স্পিচিজ থ্ৰু দিয়াৰ ৰেঞ্জ কাণ্ট্ৰি। এই কনভেনশ্যন অন কনজাৰ্ভেশ্যন অফ মাইগ্ৰেটৰী স্পিচিজ আৰু বৰ্ণ কনভেনশ্যন হেজ বিন ইনফোৰ্চ আণ্ডাৰ দ্য এগিজ অফ ইউনাইটেড নেশ্যন এনভাইৰনমেণ্ট প্ৰগ্ৰাম। তো এইটো কথা মনত ৰাখিব লাগিব, এই গোটেইখিনি ফেক্সুৱেল কথা, ঠিক আছে, এই গোটেই ফেক্সুৱেল কথাবিলাক মনত ৰাখিব লাগিব বা বৰ্ডাৰ আইডিয়া থাকিব লাগিব। তো মনত ৰাখিব মেইন বডি ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰাম, ইয়াৰ আণ্ডাৰত হয়। তো এইটো অপশ্যনো চেঞ্জ কৰি দি পিনে UPSCৰ পৰা পাজল লগাব পাৰে, ঠিক আছে। তো ৰেঞ্জ কাণ্ট্ৰি যিবিলাক আছে, ৰেঞ্জ কাণ্ট্ৰিবিলাকৰ ফ্ৰেঞ্চ কাণ্ট্ৰিবিলাক বেচিকেলি ইয়াৰ মেম্বাৰ হয় এইখন যিখন কনভেনশ্যন আছে। তো কনভেনশ্যন ৱাজ চাইন ইন 1979 ইন বৰ্ণ, হেন্স দ্য নেম। তো বৰ্ণ কনভেনশ্যন কি কাৰণে? বৰ্ণত চাইন হৈছিল, ঠিক আছে, বৰ্ণ নামৰ জেগাটোত চাইন হৈছিল। তো এণ্টাৰ ইন টু ফ'ৰ্চ ইন 1983। তো ইণ্ডিয়া ইজ এ মেম্বাৰ, ফাউণ্ডিং মেম্বাৰ, মনত ৰাখিব এইটো, ইণ্ডিয়া ইজ এ ফাউণ্ডিং মেম্বাৰ। 1983 পৰা ইণ্ডিয়া ইয়াত আছে। তো ইয়াত দুটা এপেণ্ডিক্স আছে, মই অলৰেডি এবাৰ কভাৰ কৰিছিলোঁ
তো তাত মই কৈছিলোঁ এপেণ্ডিক্স ওৱান আৰু এপেণ্ডিক্স টুৰ কথা। তো থ্ৰেটেণ্ড মাইগ্ৰেটৰী স্পিচিজ, যিখিনি থ্ৰেটেণ্ড মাইগ্ৰেটৰী স্পিচিজ আছে সেইখিনি এপেণ্ডিক্স ওৱানত ৰখা হয়। তো মাইগ্ৰেটৰী স্পিচিজ থ্ৰেটেণ্ড উইথ এক্সটিংচন আৰ লিষ্টেড অন এপেণ্ডিক্স ওৱান অফ দ্য কনভেনশ্যন। তো চি এম পাৰ্টিজ ষ্ট্ৰাইভ টুৱৰ্ডছ ষ্ট্ৰিক্টলি প্ৰটেক্টিং দিজ এনিমেলছ, কনজাৰ্ভিং অৰ ৰিষ্টৰিং দ্য প্লেচেছ উইথ দে লিভ, মিটিগেটিং অবষ্টেকল টু মিটিগেশ্যন এণ্ড কণ্ট্ৰলিং দিয়াৰ ফেক্টৰ্ছ দেট মাইট এণ্ডেঞ্জাৰ ডেম। তো আমি দয়াংৰ কথা জানো, আমৰ ফেলকনৰ কথা জানো, তাত কেনেকৈ মানে কনজাৰ্ভেশ্যনৰ কাৰণে গুৰুত্ব দিয়া হৈছে, মানুহক এৱেৰ কৰা হৈছিলে। তো এইবিলাক কথা আমি জানো। তো যিবিলাক থ্ৰেটেন কেটেগৰী আছে তাত বেছিকৈ গুৰুত্ব দিয়া হয় আৰু এইবিলাকক এপেণ্ডিক্স ওৱানত ৰখা হয়। নেক্সট এপেণ্ডিক্স টু আছে, এপেণ্ডিক্স টুত একদম থ্ৰেটেন নহয়। ইয়াত লিখিছোঁ মই মাইগ্ৰেটৰী স্পিচিজ ৰিকুৱাৰিং ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন উইথ মাইগ্ৰেটৰী স্পিচিজ দেট নিড অৰ উড significantly benefit from the international cooperation are listed in appendix 2 of the convention. To ei dukhan ji ase na appendix ase, appendix 1 and appendix 2. To ya ei gute convention hone other kisman convention ase, he bilakor logot mili pine kaam kore ba other kisman institution ase jene sites ase, tar pisot WWF ase, e bilakor logot log hoy ei decision bilak bonai ba tehet sokolor actually recommendation yat lua hoy. নেক্সট স্কোপ 30, তো কনভেনশ্যন অফ মাইগ্ৰেটৰী স্পিচিজৰ যিখন চলি আছে স্কোপ 30। তো কি হয় এইবাৰ থিমটো, দ্য থিম অফ দ্য কনফাৰেন্স মাইগ্ৰেটৰী স্পিচিজ কানেক্ট দ্য প্লেনেট এণ্ড টুগেডাৰ উই ৱেলকাম ডেম হোম। তো ইম্পৰ্টেণ্ট নহয় এইটো থিমটো, এছ এছ ইউ পি এছ চি কোনোদিনে এনেকৈ থিম খোদা নাই। এ পি এছ চিৰ কথাটো অলপমান কোৱা টান, সুধি দিব পাৰে। ইণ্ডিয়া হেজ বিন এ পাৰ্টি টু দ্য চি এম এছ চিন্স 1983। মই অলৰেডি ক'লোঁ যে ইণ্ডিয়া ফাউণ্ডিং মেম্বাৰ হয়। বিং এ টেম্পৰৰী হোম টু ছেভেৰেল মাইগ্ৰেটৰী এনিমেলছ এণ্ড বাৰ্ড ছাচেছ আমুৰ ফেলকনছ, বাৰ হেডেড গিজ, ব্লেক নেক ক্ৰেইনছ, মেৰাইন টাৰ্টলছ, ডুগংছ, হাম্পবেক ৱেলছ এটচেট্ৰা, ইণ্ডিয়া হেজ বিন এক্টিভলি ৱৰ্কিং টু কনজাৰ্ভ দ্য মাইগ্ৰেটৰী স্পিচিজ। তো ইণ্ডিয়া ইয়াৰ যিটো চেণ্ট্ৰেল এছিয়ান ফ্লাইৱে আছে, ইয়াত মই লিখিছোঁ দ্য ইণ্ডিয়ান চাব কণ্টিনেণ্ট ইজ এ পাৰ্ট অফ চেণ্ট্ৰেল এছিয়া ফ্লাইৱে এজ এ মেজৰ বাৰ্ড ফ্লাইৱে নেটৱৰ্ক দেট কভাৰ্ছ এৰিয়া বিটুইন আৰ্কটিক এণ্ড ইণ্ডিয়ান অ'চেন। তো চেণ্ট্ৰেল এছিয়ান ফ্লাইৱেত কি কি আহে এনেকৈ সুধি দিব পাৰে, বা ইয়াৰ ওপৰতো অপশ্যন মানে সুধি দিব পাৰে। বেছিক এটা আণ্ডাৰষ্টেণ্ডিং থাকিব লাগে যে চেণ্ট্ৰেল এছিয়ান ফ্লাইৱেত ইণ্ডিয়ান চাব কণ্টিনেণ্ট আহে আৰু কভাৰ কিমান ডিষ্টেঞ্চ কৰে, আৰ্কটিকৰ পৰা ইণ্ডিয়ান অ'চেন গোটেই ৰিজনটো কৰে, আৰু ইয়াত মানে বাৰ্ড আছে আৰু ফ্লাইৱে যদিও দিয়া হৈছে ইয়াত গোটেইখিনি কভাৰ হয়, বাৰ্ডো কভাৰ হয়, ইফালে মেৰাইন যিবিলাক মাইগ্ৰেটৰী স্পিচিজ আছে এইবিলাকো কভাৰ হয়। তো ইণ্ডিয়া হেজ ইয়াৰ ফৰ লঞ্চ দ্য নেশ্যনেল একশ্যন প্লেন ফৰ দ্য কনজাৰ্ভেশ্যন অফ মাইগ্ৰেটৰী স্পিচিজ আণ্ডাৰ দ্য চেণ্ট্ৰেল এছিয়ান ফ্লাইৱে। তো ইণ্ডিয়াৰ যিটো প্লেন আছে, ইণ্ডিয়াৰ যিটো মানে ডমেষ্টিক যিটো ল আছে, ডমেষ্টিক ল একচুৱেলি চৰি ডমেষ্টিক যিটো কনজাৰ্ভেশ্যন যিটো প্ৰচেছ আছে, কনজাৰ্ভেশ্যনৰ যিটো হেৰি লোৱা হৈছে, পদক্ষেপ লোৱা হৈছে, তাৰ ভিতৰত এইখন নেশ্যনেল একশ্যন প্লেন ফৰ দ্য কনজাৰ্ভেশ্যন অফ মাইগ্ৰেটৰী স্পিচিজ। তো মনত ৰাখিব এইটো নেশ্যনেল একশ্যন প্লেন ফৰ দ্য কনজাৰ্ভেশ্যন অফ মাইগ্ৰেটৰী স্পিচিজ। ইণ্ডিয়া হেড নন লিগেলি বাইণ্ডিং এম ইউ উইথ চি এম এছ অন দ্য কনজাৰ্ভেশ্যন অফ মেনেজমেণ্ট অফ দ্য মাইগ্ৰেটৰী স্পিচিজ। তো অলৰেডি মই এবাৰ ৰেপ্টাৰ মিউৰ কথা কৈছিলোঁ, ৰেপ্টৰ বাৰ্ডছ, চিকাৰী বাৰ্ড বুলি কয় ইয়াক, তাৰপিছত চাইবেৰিয়ান ক্ৰেইনছ, মেৰাইন টাৰ্টলছ আৰু ডুগংছ, এই চাৰিখনত ইণ্ডিয়া একচুৱেলি অলৰেডি মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং চাইন কৰিছে বনৰ লগত উইথ কনভেনশ্যন অফ মাইগ্ৰেটৰী স্পিচিজ। তো মনত ৰাখিব নন লিগেলি বাইণ্ডিং, ঠিক আছে, এইটো এটা কি ৱৰ্ড, ইউ পি এছ চি যেতিয়া প্ৰিলিমছত কুৱেশ্যন বনায় তেতিয়া নন লিগেলি বাইণ্ডিংটোক বাইণ্ডিং বনাই পিনে দিয়ে, বা লিগেলি বাইণ্ডিং বনাই দিব, তাৰপিছত কনফিউজন হ'ব। তো মনত ৰাখিব নন লিগেলি বাইণ্ডিং। নেক্সট এবাউট দ্য 13 কোপ কনফাৰেন্স অফ পাৰ্টিজ। তো এইখন ক'ত হৈছে আমি গম পালোঁ, গান্ধীনগৰ গুজৰাটত হয়। কিমানৰ পৰা কিমানলৈ, 15-22 ফেব্ৰুৱাৰী। তো থিম কি, মাইগ্ৰেটৰী স্পিচিজ অলৰেডি কৈ দিলোঁ মই, মাইগ্ৰেটৰী স্পিচিজ কানেক্ট দ্য প্লেনেট এণ্ড টুগেডাৰ উই ৱেলকাম ডেম এল হোম। তো মেস্কট ফৰ দ্য চি এম এছ, তো এইটো গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড, ইটছ লগো ইনস্পায়াৰ্ড বাই দ্য কোলাম, এ ট্ৰেডিশ্যনেল আৰ্ট ফ্ৰম দ্য ছাউথাৰ্ণ ইণ্ডিয়া। তো এইখিনি জানিব লাগে মাস্কটটো কি হয়, গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড। তো গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ডক একচুৱেলি এপেণ্ডিক্স ওৱানত ৰখাৰ বাবে ইণ্ডিয়াই মানে প্ৰচেষ্টা হাতত লৈছে। নেক্সট কোলামৰ কথা মনত ৰাখিব, কোলাম, তাৰপিছত এট দ্য হোষ্ট ইণ্ডিয়া শ্বেল বি ডেজিগনেটেড এজ দ্য প্ৰেচিডেণ্ট ফৰ দ্য নেক্সট 3 ইয়াৰ্ছ। তো ইণ্ডিয়া প্ৰেচিডেঞ্চি অভাৰটেক কৰিলে, নিউজটো সেয়া আছিল। তো এইখিনিয়ে, তো বেছিক আমি ব্ৰড এটা গম পালোঁ ন, ব্ৰড এটা আমাৰ আণ্ডাৰষ্টেণ্ডিং হ'ল যে কি হয়, কেনেকৈ হয় আৰু কি কাম কৰে এইটোৱে। তো প্ৰিলিমছ ৰিলেটেড যদি আমি কুৱেশ্যনটো চাওঁ, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট, এ ফ্লাইৱে ইজ এ জিঅ'গ্ৰাফিকেল ৰিজন উইথ ইন হুইজ এ ছিংগল অৰ এ গ্ৰুপ অফ মাইগ্ৰেটৰী স্পেচিজ কমপ্লিট ইটছ এনুৱেল চাইকেল ব্ৰিডিং, ষ্টেগিং এণ্ড নন ব্ৰিডিং। তো অপশ্যন এ ইজ কাৰেক্ট,
CEF, Central Asian Flyway, covers northernmost breeding ground in Siberia to the southernmost non-breeding ground in the West and South Asia, the Maldives, the British Indian Ocean Territory. So both options is correct. Actually, we know that this is the basic idea that it is going to happen. So both options is correct. Simon, please. If I analyze this, there is no option because already it is written. So next is the question is analyze India's effort in conservation of migratory species. With. So yet my word limit is 250 words or marks 15 marks. Okay, sir. So our time is 15 minutes. So 15 minutes without any question, what will you write? So this question to write, can you write approach? How about it? This is my idea. Actually, both actually answer write more than that. And write keyword will accord key course. You can't get it. So that's why our question is analyze. Karo. So analyze kora mane apuni deep depth analysis dibo lage depth analysis sob kotha hangi mane jiman tata hobo pare no dimension gita hini apni dimension separate koribo ar separate kori he dimension khane analyze koribo lage depth analysis kiman durole apni jabo pare thik ase to jetia apuni ei question to likhibo introduction likhibo introduction likhile apni write about the cop 30 jitu hoyse india to likhibo pare ar normally bond convention ba cms or kotha direct likhi dibo pare ba any recent development suppose jodi এবার কোয়েশনটো নাহিলে নেক্সট ইয়ার আহিলে তো নেক্সট ইয়ার সামথিং কিবা এখন মেমোরান্ডাম অফ আন্ডারস্ট্যান্ডিং হল ইন্ডিয়া করিলে তো আপুনি হেতু ইন্ট্রোডাকশনত দিব পারে ঠিক আছে তো ইন্ট্রোডাকশন হলো ইমান একো মানে প্রবলেম না জাস্ট ইন্ট্রোডাকশন তো এনেকুয়া হব লাগে যে অলপ বেলেগতকে বেলেগ তারপর বডিতে আপুনি কি লিখিব হিয়ার ইউ আর মই ইয়াত লিখি দিছো হিয়ার ইউ আর আস্ক টু অ্যানালাইজ সো মাস্ট গিভ ডেপথ অ্যানালাইসিস অফ বাই ব্রেকিং দ্য টপিক ইন টু সাব কম্পোনেন্ট তো সাব কম্পোনেন্ট সাপোজ যদি আপুনি ইয়াত লিখে যে মাইগ্রেটরি স্পিসিসের উপর ইন্ডিয়া কি কি এফোর্ট লৈছে তো ইন্টারন্যাশনাল কি এফোর্ট আছে সি এম এস আছে বিভিন্ন কনভেনশন আছে ইন্ডিয়ার তারপরে ডোমেস্টিক কি কি এফোর্ট আছে অলরেডি কই দিলো ন মই তো ন্যাশনাল একশন প্ল্যান ফর কনজারভেশন অফ মাইগ্রেটরি স্পিসিস তো আদার যেবিলাক প্রোগ্রাম চলি আছে ইন্ডিয়ার সেইবিলাকৰ লগত কেনেকে এলাইন হয় এইটো এইটো লিখিব তাৰপিছত কি কি আমাৰ ডমেষ্টিক ফ্ৰেমৱৰ্ক আছে কনজাৰ্ভেশ্যনৰ বাবে সেইবিলাক লিখিব তেতিয়া আপোনাৰ আনচাৰটো পূৰা কমপ্লিট হ'ব তাৰপিছত তাত কি কি চেলেঞ্জেছ আছে আপুনি যেতিয়া এনালাইচিছ কৰে ন চেলেঞ্জ লিখিব লাগিব তো চেলেঞ্জ কি কি আছে চেলেঞ্জেছ কেনেকৈ অভাৰকাম কৰিব পাৰি ৱে ফৰৱাৰ্ড আৰু কনক্লুজন লিখিলে তো জাষ্ট কেতি কেনেকৈ লিখিব যেতিয়া আপুনি বডি পাৰ্ট লিখিব ন তাত আপুনি অলপমান বেছি ৱৰ্ড লিখিব ইন্ট্ৰডাকশ্যনত আপোনাৰ ৱৰ্ড লিমিট 20-25 বডি পাৰ্টত আপোনাৰ আপুনি 100 মান লিখিব চেলেঞ্জত আপুনি 30টামান ৱৰ্ডত লিখিব ঠিক আছে ৱে ফৰৱাৰ্ডত আপুনি 30টামান লিখিব কনক্লুজনত 20টামান লিখিব বা 30টামান লিখিলেও কথা নাই তো 250 ভিতৰত হৈ যাব আপোনাৰ আৰু এইটো পাৰফেক্ট আনচাৰ হৈ যাব তো তেনেকৈ আনচাৰ লিখে এনে যাতা লিখিলে নহয় নহয় আনচাৰ নেক্সট কল ফৰ কোৱাৰ্ডিনেটেড ষ্টেপছ টু ফিনিছ অফ এনি মিলিটেঞ্চি তো নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি প্ৰিলিমছত ফেক্টছ এণ্ড কনচেপ্ট লাগিব পাৰে আৰু মেইনছৰ জি এছ পেপাৰ 3 জি এছ পেপাৰ 3ত আপোনাৰ কি আছে ইণ্টাৰনেল ছিকিউৰিটি ইণ্টাৰনেল ছিকিউৰিটি যদি আপুনি ফাৰ্ষ্ট টপিকটো চাই মই কালিও কৈছিলোঁ যে তাত এটা কথা আছে লিংকেজ বিটুইন ডেভেলপমেণ্ট এণ্ড স্প্ৰেড অফ এক্সট্ৰিমিজিম তো ঠিক আছে ফাৰ্ষ্ট টপিক আছিলে এইটো তো ডেভেলপমেণ্টৰ কাৰণে কেনেকৈ এক্সট্ৰিমিজিম বা টেৰৰিজিম বা আমি যিয়ে নাম নিদিওঁ কিয় ইনচাৰ্জেঞ্চি বাঢ়িছে বা ইনচাৰ্জেঞ্চিৰ কাৰণে কেনেকৈ ডেভেলপমেণ্টক এফেক্ট কৰিব পাৰে এই গোটেই কথা সেইটো ফাৰ্ষ্ট টপিকত আছে তো নৰ্থ ইষ্টৰ ইনচাৰ্জেঞ্চি কি কাৰণত হয় এইখিনি আমি জানিব ট্ৰাই কৰিম তাৰপিছত নৰ্থ ইষ্টৰ ইনচাৰ্জেঞ্চি যেতিয়া আমি পঢ়িম ন তেতিয়া কিছুমান বস্তু মনত ৰাখিব লাগে যে ইয়াৰ একচুৱেলি আদাৰ ইম্পেক্ট কেনেকুৱা হ'ব পাৰে ছাপ'জ যদি আপুনি গোটেই ছিকিউৰিটিৰ ছিলেবাছখন জানে তেতিয়া গম পাব তাত আৰু এটা টপিক আছে ছিকিউৰিটি চেলেঞ্জেছ এণ্ড ইয়াৰ মেনেজমেণ্ট ইন বৰ্ডাৰ এৰিয়াজ লিংকেজ অফ অৰ্গেনাইজ ক্ৰাইম উইথ টেৰৰিজিম তো এই যিখিনি নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি আছে ইয়াৰ যিবিলাক অৰ্গেনাইজ ক্ৰাইমৰ লগত কেনেকৈ ৰিলেটেড বা যিটো আমি জানো ন গল্ডেন ক্ৰিয়েচেণ্ট বুলি গল্ডেন ক্ৰিয়েচেণ্টৰ লগত কেনেকৈ ইয়াৰ যিটো অৰ্গেনাইজ ক্ৰাইম তাত চলি আছে চাউথ ইষ্ট এছিয়া তাৰ লগত কেনেকৈ লিংক আছে তাৰপিছত যদি আমি চাওঁ যে মানি লণ্ড্ৰিং তো মানি লণ্ড্ৰিং কেনেকৈ মানে যিখিনি পইচা ইয়াৰ পৰা যাই পিনে তাত ফাইনেন্স হৈছে ক্ৰিমিনেল এক্টিভিটিত বা ইনচাৰ্জেঞ্চি এক্টিভিটিত তো কেনেকৈ হৈছে এই গোটেই টপিকটো আমি তেনেকৈ জানিব লাগে যেতিয়া আপুনি ইণ্টাৰনেশ্যনেল ইণ্টাৰনেল ছিকিউৰিটি পঢ়িব ন তো গোটেইখিনি একচুৱেলি ইণ্টাৰকানেক্টেড তো ইয়াত মই বেছিকেলি লিখি দিছোঁ যে কজেছ অফ ইনচাৰ্জেঞ্চি ইন নৰ্থ ইষ্ট তো যিখিনি ব্ৰড টপিক বা জেনেৰেল টপিক কেছ ৱাইজ নাযাওঁ আমি যে নাগালেণ্ডত কি হয় কিহৰ কাৰণে হৈছে বা অসমত কিহৰ কাৰণে মণিপুৰত কিহৰ কাৰণে তো তেনেকৈ নাযাওঁ জাষ্ট আমি এটা ব্ৰড অভাৰভিউ জানিব ট্ৰাই কৰোঁ কজ অফ ইনচাৰ্জেঞ্চি ইন নৰ্থ ইষ্ট তো ৰিচেণ্টলি আমি জানো যে বড়ো চুক্তি হ'ল বা এন এছ চি এনৰ লগতো গভৰ্ণমেণ্টৰ টক চলি আছে
গ্ৰেটাৰ নাগালিমৰ যিটো ডিমাণ্ড আছে সেইটো কেনেকৈ মানে এড্ৰেছ কৰিব পাৰি গভৰ্ণমেণ্টে চাই আছে। বাট যদি আমি অভাৰঅল চাওঁ যে অভাৰঅল কি কি কজ আছে, ডেভেলপমেণ্টেল ডিছপেৰিটি এণ্ড চেঞ্চ অফ ৰিলেটিভ ডেপ্ৰিভিয়েশ্যন। তো ডেভেলপমেণ্টেল ডিছপেৰিটি হৈছে কাৰণ যদি চাওঁ আমি যে ইণ্ডিয়াৰ লগত মেইনলেণ্ড ইণ্ডিয়াৰ লগত নৰ্থ ইষ্ট কানেক্ট হৈছে ছেকেণ্ড নেক কৰিডৰৰ দ্বাৰা, ঠিক আছে, শিলিগুৰি কৰিডৰ বুলি কওঁ আমি সেইখিনি। তো তাৰ কাৰণে কি হৈছে, কানেক্টিভিটি পুৰ হৈছে মেইনলেণ্ডৰ লগত। তাৰপিছত যদি আমি চাওঁ যে নৰ্থ ইষ্ট যিটো মেইনলি হিলি এৰিয়া, মেক্সিমাম ষ্টেটে হিলি এৰিয়া, প্লেন এৰিয়া খুব কম আছে। তো যিহেতু ৰাফ টেৰাইন, ৰাফ টেৰাইনৰ কাৰণে ডেভেলপমেণ্টেল প্ৰগ্ৰেমবিলাক, যিবিলাক ডেভেলপমেণ্টেল এজেণ্ডা থাকে গভৰ্ণমেণ্টত, এইবিলাক ভালকৈ ছাকচেছফুলি একচুৱেলি ইমপ্লিমেণ্ট কৰিব নোৱাৰে আৰু খৰচো বেছি। তাৰপিছত যদি আমি চাওঁ যে নৰ্থ ইষ্টত বহুত বৰষুণ হয় স্পেচিয়েলি অসমত, তো ইয়াত যিহেতু কেপিটেলৰ ডেপ্ৰিচিয়েশ্যন বহুত বেছি, তো ইয়াত যদি এটা ৰাস্তা বনোৱা হয় এই ৰাস্তাটো সোনকালে বেয়া হয় ৰিলেটিভ টু নৰ্থ ইণ্ডিয়া। তো তাৰ কাৰণেও মানে বেছি খৰচ কৰিব লগা হয় ইয়াত, আৰু যিমানখিনি আমি পইচা একচুৱেলি গভৰ্ণমেণ্টে বচাব পাৰিলেহেঁতেন সিমান বচাব নোৱাৰে, কাৰণ কেপিটেলৰ ডেপ্ৰিচিয়েশ্যনটো ইয়াত বেছি হয়। তাৰপিছত পলিটিকেল কাৰাপশ্যন, তো পলিটিকেল কাৰাপশ্যন আমি দেখিছোঁ যে নৰ্থ ইষ্টৰ প্ৰত্যেকটা ষ্টেটত পলিটিকেল কাৰাপশ্যন হৈছে। এটা জেনেৰেল এক্সাম্পল যে তৎক্ষণাত যিকোনো এজন পলিটিচিয়ানে নিজৰ পলিটিকেল এফিলিয়েশ্যন চেঞ্জ কৰি দিয়ে। ইভেন আমি অৰুণাচলৰ এক্সাম্পলটো আৰু ক'বলগীয়া নাই, চবেই জানোৱে যে কেনেকৈ গোটেই মানে পাৰ্টি এটাই বেলেগ এটা পাৰ্টি জইন কৰি পেলালে। তাৰপিছত যদি চাওঁ টু মাছ হেটাৰজনিচিটি, মানে ইয়াত অসম গোটেই ভাৰতবৰ্ষত যিমান একচুৱেলি ডাইভাৰ্চিটি আছে সেই গোটেই ডাইভাৰ্চিটি অকল নৰ্থ ইষ্টত থকা বুলি কোৱা হয়, মানে ইমান হেটাৰজনিয়াচ। তো ইয়াত কি হয় কি এটা গ্ৰুপৰ ইণ্টাৰেষ্ট আৰু এটা গ্ৰুপৰ লগত সদায় কনফ্লিক্টত আহে। চাপ'জ বড়ো যিটো ডিমাণ্ড আছে, বড়োৰ ডিমাণ্ডটো ইন কনফ্লিক্ট উইথ কোষ্ট ৰাজবংশীজ ডিমাণ্ড, ঠিক আছে, আৰু তাত থকা নন যিখিনি বড়ো আছে, অবড়ো বুলি যাক কয়, সিহঁতৰ লগতো আছে অলৰেডি। তো তেনেকৈ যদি আমি চাওঁ প্ৰত্যেক জেগাতে এটা কমিউনিটিৰ বা এটা গ্ৰুপৰ ডিমাণ্ডটো আন এটা গ্ৰুপৰ লগত কনফ্লিক্টত আছে, যাৰ বাবে ইয়াত মানে এটা ৰিলেটিভ ডেপ্ৰিভিয়েশ্যনত ফিল হৈ থাকে মানুহবিলাকৰ, যে আমি আমাৰ ডেভেলপমেণ্ট হোৱা নাই, আমাক গভৰ্ণমেণ্টে গুৰুত্ব দিয়া নাই। তো এই যিটো ৰিলেটিভ ডেপ্ৰিভিয়েশ্যনত বা ফিলিং অফ এলিনিয়েশ্যন যিটো আছে ন, এইটোৱে আটাইতকৈ খাতাৰনাক বুলি কোৱা হয়, এইটোৱে মানে চবতকৈ হাৰ্মফুল হয়, ইয়াক এইটোৱে মানে মানুহক বেছি জলদি ৰেডিকেলাইজ কৰে। তাৰপিছত বৰ্ডাৰ কাণ্ট্ৰি হেজ বিন চেফ হেভেন ফৰ এণ্টি ইণ্ডিয়া এক্টিভিটিজ। তো আমি জানো যে গ্ৰেটাৰ নাগালিমৰ যিটো ইছ্যু হৈছে ন, তো গ্ৰেটাৰ নাগালিম একচুৱেলি যিটো এৰিয়া কাভাৰ কৰে নট অনলি ষ্টেটছ অফ ইণ্ডিয়া বাট অলছো চাম পাৰ্টছ অফ নাগালেণ্ড। তো যেতিয়া নাগালেণ্ডৰ চাম পাৰ্টছ আছে, তো মানে ইয়াত কি NSCNৰ বেছ কিছু নাগালেণ্ডৰ পিনেও আছে। তো যদি ইণ্ডিয়ান ছিকিউৰিটি ফ'ৰ্চে কিবা এটা মানে একশ্যন লয়, তেতিয়া সিহঁতৰ কাৰণে ইজি হয় যে সেইটো পাৰে যাই পিনে থাকিব পাৰে, ঠিক আছে। তো নেক্সট আমি যদি চাওঁ ভূটানত আলফাৰ বহুত মানে এটা সেই কোৱা হৈছিল, বেছ আছিল, তাৰপিছত বাংলাদেশত আছিল বেছ। লাহে লাহে এইবিলাক যিহেতু আমাৰ এতিয়া নেবাৰিং কাণ্ট্ৰিৰ লগত ৰিলেশ্যন ভাল, ভূটানৰ লগত আৰু বাংলাদেশৰ লগত, চ' ইয়াত মানে ক্ৰিমিনেল এইবিলাক এক্টিভিটি কমিছে, এণ্টি ইণ্ডিয়া এক্টিভিটিবিলাক, কিন্তু তথাপিও মানে এতিয়াও ম্যানমাৰত প্ৰব্লেম চলি আছে, বা আমি ভৱিষ্যতেও ক'ব নোৱাৰোঁ, আনপ্ৰেডিক্টেবিলিটি আছে তাত বহুত, যে ভৱিষ্যতত যদি বাংলাদেশত ৰেজিম চেঞ্জ হৈ যায়, বেলেগ গভৰ্ণমেণ্ট আহি যায়, তেতিয়া মানে এই এক্টিভিটিবিলাক আকৌ ষ্টাৰ্ট হ'ব নেকি তাত। তাৰপিছত অৰ্গেনাইজ ক্ৰাইম ইন নেবাৰ কাণ্ট্ৰি হেজ ডাইৰেক্ট লিংক উইথ এনি ইনচাৰ্জেণ্ট গ্ৰুপ, চ' ইজি টু পুল ৰিচোৰ্চেছ টু কেৰি আউট এক্টিভিটিজ। তো অলৰেডি ক'লোৱে ন মই গল্ডেন ক্ৰিচেণ্টৰ কথা, গল্ডেন ট্ৰায়েংগলৰ কথা ক'লোঁ, যিটো ছাউথ ইষ্ট এছিয়াত আছে। তো তাৰ যিটো অৰ্গেনাইজ ক্ৰাইম চলি আছে, তাৰ লগত ইণ্ডিয়ান নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চৰ লগতো সাংঘাতিক লিংক আছে। লিংক মানে কি, চাপ'জ ইয়াৰ পৰা ইয়াৰ পইচা মানি লণ্ড্ৰিং কৰিব লগা হ'ল, তো সেই চেনেলি কৰা হয় মানি লণ্ড্ৰিং, ঠিক আছে। তাৰপিছত সিহঁতৰ কাৰণে একচুৱেলি কি হয়, যেতিয়া মানি লণ্ড্ৰিং কৰা হয় বা ইজি মানে ইয়াৰ ইনচাৰ্জেঞ্চ গ্ৰুপবিলাকৰ আৰ্ম কিনিব লগা হ'ল বা এনি ধৰণৰ কিবা ইলিগেল এক্টিভিটিজৰ পৰা পোৱা পইচা থাকিল, সেই পইচাখিনি কেনেকৈ মানে মেইন চেনেলত ঘূৰি আনি আকৌ পইচাটো ইনভেষ্ট কৰিব পাৰে, ইনভেষ্টমেণ্টছ এই এণ্টি ইণ্ডিয়ান এক্টিভিটিজবিলাকত ইনভেষ্ট কৰিব পাৰে। তো ইয়াৰ বাবেও মানে এটা লিংক বনোৱা আছে, এই লিংকটো বনোৱা আছে অৰ্গেনাইজ ক্ৰাইম যি নেবাৰ কাণ্ট্ৰিত চলি আছে তাৰ দ্বাৰাই। নেক্সট যদি চাওঁ আমি ৰ'ল অফ ইণ্ডিয়ান ষ্টেট ইজ হকিজ, ৰ'ল অফ ইণ্ডিয়ান ষ্টেট ইজ হকিজ, ইউজ অফ টু মাছ ফ'ৰ্চ, হিউমেন ৰাইট ভাইলেশ্যন বাই আৰ্ম ফ'ৰ্চেছ। তো আমি মণিপুৰৰ কেছটো জানোৱে, তেওঁলোকে হিউমেন ৰাইট ভাইলেশ্যনৰ কথা আমি জানোৱে। তো ইণ্ডিয়াত নৰ্থ ইষ্টত বহুতকেইটা ষ্টেটত আৰ্ম ফ'ৰ্চ স্পেচিয়েল পাৱাৰ এক্ট লগোৱা আছে, তাৰ দ্বাৰা কি ইণ্ডিয়ান ষ্টেটৰ যিবিলাক ডিফেন্স পাৰ্চনেল আছে সিহঁতে
বহুত হিউম্যান রাইট ভাইলেশন কৰিছে, তাৰ বাবেও এই গোটেই মানে নৰ্থ ইষ্টৰ যিটো ইনচাৰ্জেঞ্চি আছে এইটো কমিব নাম লোৱা নাই। কাৰণ মানুহে যেতিয়া ফিল কৰিব ডিপ্ৰাইভ ফিল কৰিব, এলিনিয়েশ্যন ফিল কৰিব বা ছাপ্ৰেছ কৰা বুলি ভাবিব, তেতিয়া চান্স পালে আকৌ আগৰ স্থিতিলৈ ঘূৰি যায়। তো ওয়ে ফরওয়ার্ডত একচুয়ালি কি কব পাৰো যে নর্থ ইষ্টৰ ইনচাৰ্জেঞ্চি যদি হৈ আছে তাত ওয়ে ফরওয়ার্ড কি হ'ব পাৰে, তাক কমাব কেনেকে পাৰি? তো নিড টু এড্রেস ডেভেলপমেন্টেল ইস্যুস। তো ডেভেলপমেন্টেল ইস্যুস মানে কি, যিটো ৰিলেটিভ ডিপ্ৰাইভেশ্যন আছে সেইটো কমাবৰ কাৰণে আপুনি জব দিব লাগিব, মানে এমপ্লয়মেণ্ট জেনেৰেশ্যন কৰিব লাগিব আৰু এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ বাবে এভিনিউজ ক্ৰিয়েট কৰিব লাগিব। তাৰপিছত মেইন প্ৰব্লেম হ'ল ইনফ্ৰাষ্ট্ৰাকচাৰৰ প্ৰব্লেম। তো ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকৈ বিল্ড কৰিব পাৰি তাৰ কাৰণে গুৰুত্ব দিব লাগিব, ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ, তাৰ এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ। তো আমি ৰিচেণ্ট কিছুমান স্কিমো দেখিছোঁ, যদি আপুনি এনচাৰত লিখে তেতিয়া লিখিব পাৰে, এনি গেছ গ্ৰীড প্ৰজেক্ট, তাৰপিছত উড়ান স্কিমৰ আণ্ডাৰত নতুন নতুন এয়াৰপৰ্ট বনোৱা হৈছে, তাৰপিছত লেণ্ড ৰাইটছ। তো লেণ্ড ৰাইটবিলাক যাতে ট্ৰাইবেলে পায়, ট্ৰাইবেলৰ লেণ্ড ৰাইট যাতে কাঢ়ি লৈ যাব নোৱাৰে ডেভেলপমেণ্টেল প্ৰজেক্টৰ বাবে, তাৰ কাৰণে গুৰুত্ব দিব লাগিব। তাৰপিছত ছেটেল লেণ্ড বৰ্ডাৰ ইছ্যুজ। তো লেণ্ড বৰ্ডাৰ ইছ্যু যিবিলাক আছে নেবাৰিং কাণ্ট্ৰিৰ লগত বা উইদিন ষ্টেটৰ মাজত যিবিলাক ইছ্যু আছে ন, এইবিলাকো চৰ্ট আউট কৰিব লাগিব। তো মাষ্ট এনচিয়'ৰ দেট ছইল অফ দ্য নেবাৰ, ছইল অফ দ্য নেবাৰ কাণ্ট্ৰি কেন নট বি ইউজ, চৰি, কেন নট বি ইউজ ফৰ এণ্টি ইণ্ডিয়া এক্টিভিটিজ। তো কেন নট হ'ব লাগিছিলে, তো কেন নট বি ইউজ। তো ইণ্ডিয়াত এতিয়াতো ইউজ কৰিব পৰা নাই বেছি, কাৰণ আজি 20 ইয়াৰ্ছ মানৰ পৰা ইণ্ডিয়া আৰু যেতিয়াৰ পৰা বাংলাদেশত শ্বেখ হাসিনাৰ গভৰ্ণমেণ্ট আহিছে তেতিয়াৰ পৰা ইণ্ডিয়াৰ লগত ৰিলেশ্যন ভাল, ছেম ৱে ভূটানৰ লগতো, তাৰপিছত নেপাল, আমি ম্যানমাৰৰ ওপৰতো প্ৰেছাৰ দি আছোঁ অলপ অলপকৈ। তো এইটো এনচিয়'ৰ কৰিব লাগে যে আমাৰ যিখিনি নেবাৰ কাণ্ট্ৰি আছে সেইখিনি যাতে এণ্টি ইণ্ডিয়া এক্টিভিটিজৰ বাবে ইউজ নহয়। তো নেক্সট, ৰেচপেক্ট দ্য ডিফাৰেঞ্চ, মাষ্ট নট ইম্প'জ, এইটো মাষ্ট নট হ'ব লাগিছিলে, তো মাষ্ট নট ইম্প'জ এলিয়েন ভেলিউ। তো যেনে এলিয়েন ভেলিউ কেনেকুৱা, ছাপ'জ নাগালেণ্ডত, নাগালেণ্ডৰ এলিয়েন ভেলিউ এইটো যে সিহঁতে ওমেনক ৰিজাৰ্ভেশ্যন নিদিয়ে, ওমেনৰ এতিয়ালৈ চাগে নাগালেণ্ডৰ লেজিছলেটিভ এছেম্বলিত এজনো MLA নাই। তো নাগালেণ্ডৰ যিটো ট্ৰাইবেল ছ'চাইটি আছে, যদিও ট্ৰাইবেল ছ'চাইটিক আমি মেট্ৰিয়াকেল বুলি কওঁ, নাগালেণ্ডৰ কেছটো অলপ উল্টা, তাত পেট্ৰিয়াকেল। তো নাগালেণ্ডে নিবিচাৰে কি ওমেনক ৰিজাৰ্ভেশ্যন দিয়া। তো ৰিচেণ্টলি যিটো ইছ্যু হৈছিল যে আৰ্বান লোকেল বডিছৰ যিখন এক্ট আছে তাৰ মতে কি 33% ওমেনক ৰিজাৰ্ভেশ্যন দিব লাগে আৰ্বান লোকেল বডিছত, কিন্তু নাগালেণ্ডত দিয়া হোৱা নাই, আৰু তাৰ বাবে বহুত একচুৱেলি প্ৰটেষ্ট চলিছিলে যে তাত দিব নালাগে। তো এইটো যিটো ভেলু আছে, লিবাৰেল ভেলু, লিবাৰেল ডেম'ক্ৰেটিক ভেলু, এইটো আমি ইম্প'জ কৰিব নালাগে, কাৰণ আমিও মানে সিহঁতৰ কাষ্টমাৰী ল যিটো আছে সেইটোক ফাৰ্ষ্ট ৰেচপেক্ট কৰিব লাগে, তাৰপিছত ইনকালকেট কৰিব লাগে মডাৰ্ণ লিবাৰেল ভেলু, তাৰ দ্বাৰাই মানে লাহে লাহে চেঞ্জটো আহিব। কিন্তু যদি আমি ডাইৰেক্টলি ইম্প'জ কৰি দিওঁ ন, তেতিয়া সেইটোৱে বেকফায়াৰ কৰিব। তো এইখিনি ৱে ফৰৱাৰ্ডত লিখিলে হ'ল। নেক্সট কুৱেশ্যন দিছোঁ মই, এনালাইজ দ্য ৰিজন বিহাইণ্ড দ্য নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি। তো এই যিকেইটা মই দিছোঁ ন পইণ্ট, এইকেইটা লিখিলেই হৈ যাব, ৱে ফৰৱাৰ্ড লিখিব লগতে। সো এইখিনি আজিৰ বাবে, এণ্ড থেংকছ ফৰ ৱাচিং, কল আছ ইন দিছ নাম্বাৰ 8638391721, এণ্ড মেইল আছে ভদ্ৰাইচ একাডেমী @gmail.com। থেংক ইউ।